সকলকে স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল আহোম লোকলৈ। আজিৰ ভিডিঅটো ধামাকা, মানে কি মা কামাখ্যা গুৱাহাটী গৈ আছো বলক কামাখ্যা মন্দিৰ চাবলৈ। সকলোৱে জানে বোকাখাট কিহৰ বাবে বিখ্যাত, তাতে ৰখি একাপ গাখীৰ চাহৰ লগত এটা পেয়াৰ সৈতে খালোঁ একাপ চাহ। ভাবিছোঁ অকণমান ৰখি ফেনৰ তলত বীজ লৈ চাহকাপ খাই পুনৰ আৰম্ভ কৰিম আমাৰ এই গুৱাহাটীৰ যাত্ৰা। বলক আৰম্ভ কৰোঁ। সকলোৱে চাগে দেখিছে কাজিৰঙাৰ মাজেদি গ'লে গুৱাহাটীলৈ বুঢ়া পাহাৰ কাষতে থকা শালতিবাৰী মন্দিৰটো, আৰু সেই মন্দিৰতে ময়ো অকণমান সময় ৰ'লোঁ, চালোঁ। চোৱাৰ লগতে আপোনালোকৰ আগতো সকলোৱে বুলি চাবৰ বাবে অলপ ভিডিঅ' কৰি দেখালোঁ, আৰু ভগৱন্তৰ কৃপাত ভালে ভালে যাতে আমি মা কামাখ্যা মন্দিৰ পাওঁগৈ তাকে দেখাইছোঁ। যিসকলে দেখা নাই সেই হালধিবাৰী মন্দিৰ চাওক কি সুন্দৰ পৰিৱেশ, আৰু লগতে কাজিৰঙালৈ যিবিলাক বাহিৰৰ পৰা পৰ্যটক আহে তেখেতলোকেও সকলোৱে চায় আৰু ভিডিঅ' কৰি নিয়ে। ইয়াৰ আমাৰ কাজিৰঙাৰ কাষতে লাগি থকা এয়া হালধিবাৰী বুঢ়ী আই মন্দিৰ, কি সুন্দৰ চাওক। এনেকৈ লাহে লাহে আহি মই মা কামাখ্যা মন্দিৰ প্ৰথম গেটখন পাইছোঁহি, আৰু এতিয়া আমাৰ গাড়ীখন লাহে লাহে নীলাচল পাহাৰৰ মাজে মাজে আমি গুচি যাম মা কামাখ্যা মন্দিৰ দৰ্শনাৰ্থে। আপোনালোকে চাওক, ৰাস্তাৰ প্ৰথম গেটখনৰ পৰাই ইমান মানুহৰ ভিৰ, হঠাতে এখন দোকানত ৰ'লোহি, চাকি ধূপ ধূনা লৈ লৈছোঁ, আৰু শাৰী পাতি মানুহবিলাক কি সুন্দৰকৈ ৰৈ আছে, তাৰ মাজতে ময়ো ৰখি আছোঁ, আৰু মোৰ কেমেৰাত বন্দী হোৱা এটা সৰু ভিডিঅ' আপোনালোকে চাওক। কি সুন্দৰকৈ সেউজীয়াকৈ সজাই তোলা হৈছে এখন অকণমানি প্ৰাগ, আৰু সেই প্ৰাগখন মই দেখাইছোঁ আপোনালোকৰ আগত। আপোনালোকে যদি চাই খুব সুন্দৰকৈ দেখা পাব এইখন চাওক, তালৈ যিহেতু মই সোমাই যাব নোৱাৰিম, মোৰ হাতত সময় একদম কম, আৰু আপোনালোকে দেখি আছে যে শাৰী পাতি আহোঁতে নিজৰ শৰাইখন বা নিজৰ ধূপ ধূনা খুব সুন্দৰকৈ ল'ব, নহ'লে বান্দৰে হয়তো থপিয়াই লৈ যাব পাৰে, বহুত বান্দৰ আছে ইয়াতে। আৰু ইয়াত যে দেখিছে মানুহবিলাক, আৰু লাইনত থাকোঁতে আপোনালোকৰ আগত আৰু এটা বস্তু দেখাইছোঁ, মোৰ কেমেৰাই হয়তো সুন্দৰকৈ ঢুকি পোৱা নাই বা দেখাব পৰা নাই, এই যে দেখিছে সোণালী ৰঙৰ জিলিকি আছে, সেইটো সম্পূৰ্ণ এটা সোণৰ হয়, সোণৰ কলচী, তাত 19 কেজি নে 20 কেজি সোণেৰে নিৰ্মাণ কৰিছে। তাৰপিছত ভিতৰত আহি বৰ্তমান পাইছোঁহি, আৰু সকলোৱে মনৰ কামনা পূৰণ, সেইটো কাৰোবাৰ মনৰ আশা পূৰণ হ'বৰ বাবে, ভবা কথা সিদ্ধি হ'বৰ বাবে চাকি জ্বলাই আছে, আৰু ময়ো লাহেকৈ চাকিগছ জ্বলাবলৈ আগবাঢ়ি আহিছোঁ। আৰু আপোনালোকৰ আগে আৰু এটা কথা কওঁ, যদি কোনোবাই মা কামাখ্যা মন্দিৰলৈ আহিব বিচাৰে তেতিয়াহ'লে আপোনালোকে যিমান পাৰে সিমান সোনকালে আহিব, নহ'লে ইয়াতে মানুহ বহুত ভিৰ হয়, চাকি জ্বলাব আপোনালোকে নাপাব পাৰে সময়ত, সেই গতিকেলৈ কৈছোঁ আপোনালোকে খুব সোনকালে আহিব, তেতিয়া সোনকালে ঘূৰি যাব পাৰিব। আজি হয়তো মানুহ বহুত ভিৰ, সেইবাবে মই গোটেই কামাখ্যা মন্দিৰ সকলোবিলাক দেখাব নোৱাৰিম,
তথাপিতো যিমানখিনি পাৰিছোঁ আপোনালোকৰ আগত দেখাই আছোঁ। এই যে দেখিছে মহিলাসকল এনেকৈ পেট পেলাই শাৰী পাতি ধুনীয়াকৈ গৈ আছে, কিহৰ কাৰণে গৈছে মই জনাত তেখেতলোকে, আৰু মই সুধিছোঁ তেতিয়া কৈছে যে মা কামাখ্যা দৰ্শনাৰ হেতু এনেকৈ গৈছে। চাওক তেখেতলোকে আৰু এনেকৈ নাৰিকল ভাঙি পানী ছিটিয়াই ভিতৰলৈ সোমাব লাগে, তেতিয়া আপোনাৰ মনৰ আশা পূৰণ হয় বুলি কয়। নাজানো মই কি হয়, ময়োতো তেনেকৈ ভাঙি পোৱা নাই আগত, সেয়েহে টিলিঙাটো এনেকৈ বজাই আৰু ভিতৰলৈ লাহেকৈ সোমাই যাম। তাৰ মাজতে আৰু এটা কথা, এই যে ওপৰেদি উঠি যাম তাতে এটা এইটো চক এটা সকলোফালে সকলোৰে মাজত এটা সুন্দৰকৈ পুখুৰী আছে, তাতে সকলোৱে স্নান কৰিব আৰু সুন্দৰকৈ মন্দিৰত সেৱা লৈ সোমাই যাব। ময়ো আহিছোঁ লাহে লাহে সেই মন্দিৰৰ মাজলৈ। সকলোৰে বাবে মংগল, আমাৰ অসমবাসীৰ বাবে গৌৰৱ, কিমান দূৰ দূৰণিৰ পৰা এনেকৈ প্ৰত্যেক দিনাই কিমান ইয়াতে মানে যাত্ৰীৰ আহি আৰু ইয়াত মন্দিৰত চাকি ধূপ জনাবৰ বাবে সদায় এনেকৈ ভিৰ লাগি থাকে। যিসকলে অহা নাই এতিয়াও আপোনালোকে আহক, খুব সোনকালে আহি মা কামাখ্যা মন্দিৰ গুৱাহাটীত থকা এই মন্দিৰত সকলোৱে সেৱা কৰি যাওক, এবাৰ মনৰ কামনা আপোনালোকেও পূৰ কৰি যাওক। কিন্তু আজি অলপ মোৰ ভাগ্য বেয়া আছিল, বতৰটো চিপচিপকৈ বৰষুণ দি আছে, সেইকাৰণে বাহিৰৰ পৰা সকলো ভিডিঅ' কৰিব নোৱাৰিলোঁ, তাৰ বাবে কোনো যাতে বেয়া নাপায়। আৰু এটা কথা, আপোনালোকে যে ফটোত দেখি থাকে এইটো চাওক কি সুন্দৰ, এই সকলো এইবিলাক যিবিলাক আপোনালোকে কেমেৰাত দেখাইছোঁ মন্দিৰ সুন্দৰকৈ কলচী এইবিলাকে ফটোত থাকিলে কিমান সুন্দৰ লাগে আৰু ফটোত এনেকৈ থাকে, এইয়া চাওক। গুৱাহাটীৰ পৰা আহি ঘৰ পালোহি আৰু মাতটো একেবাৰে ফাটি গৈছে, মানে কি চৰ্দি চৰ্দি হৈ গ'ল, তাতে ঠাণ্ডা এটা খাই দিলোঁ আৰু ঠাণ্ডা খোৱাত একেবাৰে বেয়া হৈ গৈছে মাতটো। চ' আপোনালোকে বেয়া নাপাব, যিমানকণ পাৰিলোঁ সকলোবিলাক দেখাইছোঁ, তাৰ মাজতে আপোনালোকক কিছুমান দেখাবলৈ থাকি গৈছে যাতে আপোনালোকে বেয়া নাপায়। আৰু আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, যিসকলে চাইছে সকলোৱে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু মা কামাখ্যা মন্দিৰৰ বাবে এটা কমেণ্ট লিখি দিব। চ' বন্ধুসকল বেছি দীঘলীয়া নকৰোঁ, আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। অহাকালিলৈ পুনৰ আন এটা ভিডিঅ' সৈতে লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ, বাই বাই।